নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পশু সখীসকলৰ দায়িত্ব আৰু দায়বদ্ধতা সম্পৰ্কত। পশু সখী কেনেকৈ নিৰ্বাচন কৰা হয়, কোন কোন মহিলা পশু সখী হ'ব পাৰে বা পশু সখী হ'বৰ বাবে যোগ্যতা কি কি, সেই সম্পৰ্কে মই কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ। যিসকলে সেই ভিডিঅ'বোৰ চোৱা নাই তেখেতসকলে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ ভিডিঅ'খিনি চাব পাৰিব। এতিয়া আজি ভিডিঅ'টোত আমি অকল আলোচনা কৰিব খুজিছোঁ যে এগৰাকী পশু সখীয়ে কি দায়িত্ব পালন কৰিব লাগে আৰু ক'ত পালন কৰিব পাৰে। তেওঁৰ যিখিনি দায়িত্ব, সেই দায়িত্বখিনি পালন কৰাৰ তেওঁ নিৰ্দিষ্ট এলেকা থাকে, যিহেতু সেই এলেকাটোতহে তেওঁ কি কৰিব পাৰে, দায়িত্ব পালন কৰিব পাৰে। এতিয়া প্ৰথমতে আমি পশু সখীৰ দায়িত্বখিনি চাওঁ, দায়বদ্ধতা কি সেই সম্পৰ্কে আলোচনা কৰোঁ। এগৰাকী পশু সখী নিয়োগৰ উদ্দেশ্যই হ'ল দুখীয়া দৰিদ্ৰ পৰিয়ালবোৰক কাৰিকৰীভাৱে নিৰ্দেশনা দিয়া আৰু জীৱ জন্তু আৰু পশুধন পালকসকলৰ মাজত থকা সুৰক্ষাৰ মাজত সমন্বয়ৰ সেতু গঢ়া। পশু সখীগৰাকীৰ প্ৰথম কাম হ'ল ব্যক্তিগতভাৱে প্ৰতিগৰাকী কৃষক উৎপাদক দলৰ সদস্যাৰ তথ্যসমূহ সংগ্ৰহ কৰিব আৰু সেইসমূহ গৃহস্থী পৰ্যায় বা নিকটতম পশু চিকিৎসা সহায়তা কেন্দ্ৰ আৰু বৃত্তিধাৰীসকলৰ ওচৰত দাখিল কৰিব। নেক্সট হ'ল পশুধনৰ ওপৰত মাহটোত কৰিবলগীয়া কাৰ্যাৱলীৰ তালিকা সাজু কৰি ল'ব। নেক্সট আহিলে পশুধন থকা গৃহস্থীসমূহক কাৰিকৰী সহায়তা আগবঢ়াব। নেক্সট আহিলে পশুধনৰ খেতিয়কসকলৰ মাজত উন্নত ব্যৱস্থাবোৰৰ বিষয়ে তথ্য আৰু বতৰা প্ৰদান কৰিব। উন্নত ব্যৱস্থা, খাদ্য, চিকিৎসা আদি বিষয়বোৰ প্ৰদৰ্শন কৰি দেখুৱাব। নেক্সট হ'ল দায়িত্বত থকা অঞ্চলৰ পশুধনৰ সময়মতে টীকাকৰণ কৰাব। নেক্সট আহিলে সেই অঞ্চলত থকা জীৱ জন্তু পশুধনসমূহক পেলুমুক্ত কৰি ৰখা, ভিটামিন, মিনাৰেল আদি প্ৰদান কৰা কামত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব। পোৱালি জগাব লগা পশুধন চিনাক্ত কৰি উপযুক্তভাৱে জগাৰ ব্যৱস্থা কৰি দিব। নেক্সট হ'ল কৃত্ৰিম বীৰ্য ব্যৱহাৰ সম্পৰ্কীয় অভ্যাস কৰাব, পিয়ন এৰোৱাৰ ব্যৱস্থা কৰাব, সঁচৰ বাবে ব্যৱহাৰ কৰিব লগা মতা পশুধনক সলনাসলনিকৈ মিলন কৰোৱাৰ বিষয়ে গাঁৱৰ কৃষকৰ মাজত সজাগতা বৃদ্ধি কৰাব। উপযুক্ত সময়ত পশুধনক খাহী কৰাব আৰু পৰৱৰ্তী সময়ত যত্ন লোৱাৰ ব্যৱস্থা কৰাব। উৎপাদকসকলক খাদ্য প্ৰদান সম্পৰ্কীয় নিৰ্দেশনা দিব। উপলব্ধ সমলৰ সদ্ব্যৱহাৰ কৰি পুষ্টি যোগানৰ ব্যৱস্থা কৰিবলৈ গৃহস্থীসমূহক নিৰ্দেশনা দিব। এতিয়া যিখিনি মানে সেই অঞ্চলটোত যিখিনি সমল পায়, পশুপালনৰ বাবে যিখিনি প্ৰয়োজনীয় বস্তু যিখিনি সেই অঞ্চলটোত উপলব্ধ হয়, সেইখিনিকে কি হৈছে তেওঁলোকক সদ্ব্যৱহাৰ কৰিবলৈ শিকাব লাগিব। নেক্সট আহিলে গাঁৱত থকা ঘাঁহনি খনি উন্নত কৰাৰ বাবে কৃষকসকলক উদগনি দিব। এতিয়া গাঁৱত যিসকলৰ আমি দেখিছোঁ যে প্ৰায়ে কি হয়, গাঁও অঞ্চলত পশু পক্ষীবিলাক মুকলি পথাৰত চৰি থাকে। এতিয়া এনেকুৱা কিছুমান গেজিং অঞ্চল থাকে, যিবিলাক অঞ্চলত কি হৈছে ঘাঁহ উৎপাদন কৰাব পাৰি। আজিকালি আমি জানো যে উন্নত মানদণ্ডৰ ঘাঁহ পায়, গতিকে ঘাঁহৰ কি হৈছে বিভিন্ন ধৰণৰ ফাৰ্ম বনাব পাৰে। গতিকে সেই ক্ষেত্ৰত কি হৈছে পশু সখীগৰাকীয়ে সহায় কৰিব পাৰে, মানে উন্নত ঘাঁহ আনি কেনেকৈ ঘাঁহ উৎপাদন কৰিব তেওঁ প্ৰশিক্ষণ দিব পাৰে সদস্যাসকলৰ মাজত। নেক্সট হ'ল পশুধন আবদ্ধ কৰি ৰখা আৰু সলনাসলনিকৈ মুকলিকৈ ৰাখি খাদ্য প্ৰদান কৰা সম্পৰ্কীয় শিক্ষা কৃষকক প্ৰদান কৰিব। পশুধন একত্ৰিত কৰি বিক্ৰী কৰাৰ উপযুক্ত সময় চিনাক্ত কৰিব। নেক্সট আহিলে বেচিব পৰা পশুধন নিৰীক্ষণ কৰা আৰু বজাৰৰ সৈতে সংযোগ সাধন কৰাই দিয়া। নেক্সট হ'ল গাইগুটীয়াকৈ পশুধন বীমাৰ ব্যৱস্থা নিশ্চিত কৰাই দিয়া। এইটো বহুত গুৰুত্বপূৰ্ণ হয় বীমাৰ কথাটো। নেক্সট আহিলে পশুপালকসকলৰ মাজত মাহেকীয়া সভা অনুষ্ঠিত হোৱাত নিশ্চিত কৰা। নেক্সট আহিলে নিৰ্ধাৰিত দিনলিপিত প্ৰতিদিনৰ কাৰ্যাৱলী লিপিবদ্ধ কৰিব লাগিব। বিচাৰিলে সেয়া গাঁও সংগঠনক প্ৰদান কৰিব, উৎপাদক গোটক পিছত দিব। নেক্সট হ'ল পশুপালক গোট, গাঁও সংগঠন, মণ্ডল পৰ্যায়ৰ সংগঠন, উন্নত খণ্ডৰ ব্যৱস্থাপনা গোটে প্ৰদান কৰা দায়িত্ব পালন কৰিব। জৰুৰী হ'লে ওচৰৰ পশু চিকিৎসা সেৱা কেন্দ্ৰক অৱগত কৰাব। গতিকে এই কামখিনি এগৰাকী পশু সখীয়ে কৰিলে তেখেতৰ কামৰ মৰ্যাদা বৃদ্ধি হ'ব, লগতে তেখেতৰ পৰা পাব লগা যিখিনি উপকাৰিতা, সেই উপকাৰিতাখিনিও সেই অঞ্চলৰ ব্যক্তিয়ে পাব। এতিয়া কাম চলাব লগা অঞ্চলটো চাওক। প্ৰথমতে প্ৰাথমিকভাৱে এগৰাকী পশু সখীয়ে নিজৰ বাবে নিৰ্ধাৰিত এলেকাত সুকলমে নিজৰ কাম কাজ চলাব